কিৰণ লাইভ ইউটিউব চেনেলৰ সমূহ দৰ্শকলৈ স্বাগতম। দৰ্শকসকল, আমাৰ খাল বিলত সহজতে পোৱা কিছুমান মাছ হৈছে গৰৈ, কাৱৈ, মাগুৰ, শিঙিৰ, পুঠি মাছ, এই ধৰণৰ। এই মাছসমূহ বৰ্তমান সময়ত আমাৰ মাজত বিলুপ্তিৰ দিশলৈ আগবাঢ়ি গৈ আছে। আমি কিদৰে এই প্ৰজাতিৰ মাছসমূহ সংৰক্ষণ কৰিব পাৰোঁ, ইয়াৰ বজাৰৰ মূল্য কিমান হ'ব পাৰে, এই সকলো কথা আমাৰ এই আলোচনাত আগবঢ়াম। আশা কৰোঁ এই আলোচনাৰ পৰা আপোনালোকে নিশ্চয় উপকৃত হ'ব পাৰিব আৰু আমাৰ থলুৱা মাছৰ সংৰক্ষণৰ বিষয়ে চিন্তা কৰিব পাৰিব। আৰু ইয়াৰ বাবে আমি কাষ চাপিছিলোঁ ৰহা মীন মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক ৰিংকু গগৈৰ। আহকচোন, ডক্টৰ ৰিংকু গগৈয়ে কি কয় আমি তেখেতৰ পৰা জানি লওঁ। হয়, নমস্কাৰ, মোৰ নাম ডক্টৰ ৰিংকু গগৈ। মই ৰহা মীন মহাবিদ্যালয়ত সহকাৰী অধ্যাপক হিচাপে কৰ্মৰত হৈ আছোঁ। আমাৰ ইয়াতনো কিমান প্ৰজাতিৰ মাছ পোৱা যায়, কিমান থলুৱা মাছ আছে, সেই বিষয়ে মই অলপ কৈ ল'ব বিচাৰিছোঁ। গতিকে আমাৰ থলুৱা মাছ বুলিলে সাধাৰণতে আমাৰ যিবোৰ পুঠি, খলিহনা, গৰৈ, কাৱৈ, শাল, শল, চেং ইত্যাদি মাছকে আমাৰ থলুৱা মাছ বুলি কোৱা হয়। আমাৰ ভাৰতবৰ্ষত প্ৰায় 3,157 বিধ মাছ পোৱা যায়। তাৰে ভিতৰত 267 বিধ মাছ আমাৰ উত্তৰ পূৰ্বাঞ্চলত পোৱা যায় আৰু অসমত আটাইতকৈ বেছি উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত 217 বিধ মাছ পোৱা যায়। ভাল খবৰ। হয়, তাৰে ভিতৰত আমাৰ 80% মাছেই আমাৰ থলুৱা মাছ আৰু এই থলুৱা মাছবোৰৰ আমাৰ খাদ্যৰ হিচাপে ব্যৱহাৰ হোৱাৰ উপৰিও ইয়াৰ যথেষ্ট আলংকাৰিক মূল্য আছে। আমাৰ আলংকাৰিক মূল্য থকা মাছ যদি আমি চাওঁ, আপোনালোকে নিশ্চয় আজিকালি বাতৰিটো দেখা যায় পিপলি চেং বুলি কোৱা হয়, যাক কোৱা হয় চান্না বাৰকা। আচলতে ইয়াক আমি গৰকা চেং যোনটো কোৱা হয়, এইটো আপোনাৰ ইলিগেলি স্মাগলিং কৰা হয়, অবৈধভাৱে ধৰি বাহিৰলৈ পঠিওৱা হয়। ইয়াৰ আন্তৰ্জাতিক মূল্য প্ৰায় 80,000-1,00,000 টকা হয় এযোৰ মাছৰ দাম। গতিকে এই মাছবোৰ আমাৰ সকলো জেগাতে পোৱা নাযায়। আমাৰ কাজিৰঙা আৰু আমাৰ যোনটো উজনি অসমৰ ডিব্ৰু চৈখোৱা ইত্যাদি অঞ্চলত এই মাছবিধ পোৱা যায়। ঠিক সেইদৰে আৰু আছে আপোনাৰ চান্না অৰেণ্টি মেকুলেটা বুলি এক প্ৰজাতিৰ মাছ আছে, যাক কোৱা হয় নগা চেং। এই মাছবিধো ঠিক সেইদৰে আমাৰ উজনি অসমৰ ডিব্ৰু চৈখোৱা, কাজিৰঙা আদি অঞ্চলত পোৱা যায় আৰু এই মাছটোৰ মূল্য আপোনাৰ এটা এটা সৰু মাছৰ দাম প্ৰায় 2,000-3,000 টকা হয়। গতিকে এই ধৰক আমাৰ অসমত আৰু পুঠি খলিহনাৰ পৰা আৰম্ভ কৰি আমাৰ ৰাণী মাছ যোনটো কোৱা হয়, এইবোৰ মাছৰ আলংকাৰিক মূল্য যথেষ্ট আছে। তাৰ লগতে আমাৰ থলুৱা মাছ যদি পুষ্টিৰ দিশৰ পৰা চাওঁ, থলুৱা মাছত যথেষ্ট পৰিমাণে আমাৰ ভিটামিন পোৱা যায়, ভিটামিন এ থাকে আৰু আমাৰ যোনবোৰ মোৱা মাছ আছে, মোৱা মাছত আমাৰ গৱেষণাৰ পৰা পোৱা গৈছে যে মোৱা মাছত যথেষ্ট পৰিমাণে আইৰণ আছে, যিটো আমাৰ প্ৰসূতিসকলকো এই সৰু থলুৱা মাছ মোৱা হওক, পুঠি খলিহনা আদি খোৱাটো উপকাৰী বুলি ইতিমধ্যে গৱেষণাৰ দ্বাৰা প্ৰমাণ পোৱা গৈছে। আমাৰ যে কেঁকুৰা ক্ৰাষ্টেচিয়া গ্ৰুপ বুলি কোৱা হয়, কেঁকুৰাও আমাৰ মাছৰ ভিতৰত নপৰে যদিও আমাৰ মাছৰ ভিতৰতে তাৰ তালিকাৰ ভিতৰত সোমাই আছে। হয় হয়, ইয়াৰ অভাৱ যিমানেই হৈ আছে ইয়াৰ চাহিদা তিমানেই বাঢ়ি আহিছে। হয়, আমাৰ যোনটো আমাৰ শৰীৰৰ বাবে প্ৰয়োজনীয় উপাদানবোৰৰ ভিতৰত প্ৰটিন, কাৰ্বহাইড্ৰেট, কেলছিয়াম, এইবোৰ হৈছে আমাৰ শৰীৰৰ বাবে খুব প্ৰয়োজনীয়। গতিকে আমি যদি চাবলৈ যাওঁ মাংসত যোনটো প্ৰটিন পোৱা যায় আৰু মাছত যোনটো প্ৰটিন পোৱা যায়, আমি যদি তুলনা কৰোঁ তেতিয়াহ'লে দেখা যায় যে মাছৰ প্ৰটিনটো আমাৰ সোনকালে আমাৰ শৰীৰে গ্ৰহণ কৰে, সোনকালে হজম হয়। তাৰোপৰি কিছুমান মাছত আমাৰ ওমেগা-3 ফেটি এচিড তাত যথেষ্ট পৰিমাণে পোৱা যায়, যিটো আমাৰ মাংসতো পোৱা নাযায়। গতিকে মাছত আমাৰ শৰীৰৰ বাবে উপকাৰী বহুত পদাৰ্থ আছে, দৰকাৰ হয়। ৰোগ প্ৰতিৰোধৰ ক্ষমতা বৃদ্ধি কৰাৰ পৰা আৰম্ভ কৰি শৰীৰৰ বৃদ্ধিত সহায় কৰে। হয়, আমাৰ এই থলুৱা মাছ ক্ৰমান্বয়ে আমাৰ মাজত নাইকিয়া হৈছে। লক্ষ্ণৌত অৱস্থিত নেশ্যনেল ব্যুৰ' অফ ফিছ জেনেটিক ৰিচৰ্চ, যাক কোৱা হয় অসমীয়াত যদি আমি কওঁ ৰাষ্ট্ৰীয় আনুবংশিক সংসাধন সংস্থা, সেই সংস্থাত প্ৰকাশিত এটা তথ্য অনুসৰি আমাৰ ভাৰতবৰ্ষৰ প্ৰায় 98 বিধ মাছ বিপদসংকুল হৈ আছে আৰু 82 বিধ মাছ বিপদসংকুল হ'বলৈ গৈ আছে আৰু প্ৰায় 47 বিধ মাছ অতি সংকটাপন্ন অৱস্থাত আছে আৰু 6 বিধ মাছ আমাৰ পৃথিৱীৰ পৰাই নোহোৱা হৈ গৈছে, মানে ভাৰতবৰ্ষৰ পৰাই নোহোৱা হৈ গৈছে, বৰ্তমান বিলুপ্ত হৈ গৈছে। আমাৰ 9 বিধ মাছ
আমাৰ উত্তৰ পূৰ্বাঞ্চলত অতি সংকটাপন্ন অৱস্থাত আছে। তাৰে ভিতৰত আপোনাৰ তুৰাজাতীয় মাছ হয় পাভ মাছ আৰু দুই এবিধ পাহাৰীয়া মাছ। গতিকে আমি যদি এতিয়াই সজাগ নহওঁ তেতিয়াহ'লে ভৱিষ্যতে আমাৰ এই থলুৱা মাছবোৰ আৰু নোহোৱা হৈ যাব। যদি বিজ্ঞানভিত্তিকভাৱে আমি সংৰক্ষণৰ কথা কওঁ, দুই ধৰণে সংৰক্ষণ কৰা হয় থলুৱা মাছৰ, থলুৱা মাছ বা আমাৰ যিকোনো মাছেই হওক, সংৰক্ষণৰ বাবে দুই ধৰণৰ ব্যৱস্থা আছে। এটাক কোৱা হয় ইনচিটু কনজাৰ্ভেশ্যন, বা য'ত প্ৰাকৃতিক উৎস আছে তাতে আমি মাছৰ সংৰক্ষণ কৰোঁ, আৰু আনটো হ'ল এক্সিটু কনজাৰ্ভেশ্যন, বা উৎসৰ বাহিৰত আমি মাছবোৰ সংৰক্ষণ কৰোঁ। ইনচিটু কনজাৰ্ভেশ্যন, তাৰ ভিতৰত আহিল আপোনাৰ মাছৰ যোনবোৰ প্ৰজননস্থলী আছে আমি সেইবোৰ সংৰক্ষণ কৰিব লাগিব। ধৰক এতিয়া আমাৰ যোনবোৰ থলুৱা মাছ আছে সেইবোৰ বিল বা জলাশয়ৰ দ অঞ্চলত য'ত অলপমান জলজ উদ্ভিদ আছে, তাৰ পৰা নিজৰা বা পাহাৰৰ যোনবোৰ পৰিষ্কাৰ পানীত সেইবোৰ অঞ্চলত মাছবোৰ থাকে সাধাৰণতে। গতিকে সেইবোৰ ঠাই আমি ধ্বংস হোৱাৰ পৰা ৰক্ষা কৰিব লাগিব, আৰু সেইবোৰ ঠাইত গৈ যদে মধে আমি মাছ ধৰাৰ পৰা বিৰত থাকিব লাগিব। দ্বিতীয়তে হ'ল বিষ প্ৰয়োগ কৰাই হওক বা বিস্ফোৰক পদাৰ্থ প্ৰয়োগ কৰাই হওক, সেইবোৰৰ পৰা বিৰত থাকিব লাগিব। এতিয়া যিহেতু এপ্ৰিল মাহ আহি আছে, মই সেইকাৰণে মীন আইনৰ বিষয়ে দুআষাৰমান ক'বলৈ লৈছোঁ। আইনখন হৈছে আমাৰ এইখন 1953 চনত প্ৰৱৰ্তন কৰা হৈছিলে। এই আইনখন তাৰপিছত 2010 চনত সংশোধনো কৰা হ'ল। এই আইনমতে আমাৰ 1 এপ্ৰিলৰ পৰা 15 জুলাই পৰ্যন্ত মাছ ধৰাত প্ৰাকৃতিকভাৱে, প্ৰাকৃতিক উৎস যোনবিলাক জলাশয় আছে, বিল আছে, নদী আছে, তাত মাছ মৰাটো নিষেধ। এই থলুৱা মাছবোৰ ধৰাৰ পৰা যাতে বিৰত থাকে, এই ক্ষেত্ৰত চৰকাৰৰ কিছুমান আঁচনিও আছে য'ত তেওঁলোকে এই কেইমাহৰ কাৰণে বিশেষ ভাট্টাৰ ব্যৱস্থাও কৰা হৈছে। তেওঁলোকে যাতে মাছ মৰাৰ পৰা বিৰত থাকে, তেওঁলোকক চলিবলৈ অসুবিধা হ'ব, সেইবাবে তেওঁলোকক বিশেষ ভাট্টাও দিয়া হয়। তেওঁলোকে যদি আমাৰ প্ৰত্যেকখন জিলাত থকা জিলা মীন উন্নয়ন বিষয়াৰ কাৰ্যালয়লৈ গৈ যোগাযোগ কৰে তেতিয়াহ'লে এই ক্ষেত্ৰত তেওঁলোকে সেই ভাট্টা লাভ কৰিব পাৰে। দ্বিতীয়তে খাল বিল নৈ আদিবোৰ পুতি আমি তাত ঘৰ বনোৱা, ঠিক সেইদৰে মাছৰ যোনবোৰ প্ৰজননস্থলী আছে সেইবোৰ আমি ধ্বংস কৰি পেলোৱা, তাৰ পৰা আমি বিহ বিস্ফোৰক সামগ্ৰী আদিৰে মাছ ধৰা, আৰু যিবোৰ কম পাহিৰ জাল, মচুৰি জাল যোনটো, সেইবোৰ ব্যৱহাৰ কৰি মাছ ধৰা ইত্যাদি, আমি বিভিন্ন কাৰণত আমাৰ মাছবোৰ বিলুপ্ত হৈ গৈছে। গতিকে আমি যদি এই মাছবোৰ সংৰক্ষণ কৰিবলৈ হয় তেতিয়াহ'লে আমাৰ যোনবোৰ মাছৰ প্ৰজননস্থলী আছে, প্ৰথমতে সেই প্ৰজননস্থলীবোৰ আমি সংৰক্ষণ কৰিব লাগিব। দ্বিতীয়তে আমাৰ যধে মধে বান্ধ নিৰ্মাণ কৰা হয় আজিকালি, যিহেতু আমাৰ মাছবোৰে এঠাইৰ পৰা আন ঠাইলৈ, কিছুমান মাছে প্ৰজননৰ সময়ত এঠাইৰ পৰা আন ঠাইলৈ, হয় এঠাইৰ পৰা আন ঠাইলৈ প্ৰব্ৰজন কৰা যোনটো কোৱা হয় মাইগ্ৰেশ্যন বুলি কোৱা হয়, মাছৰ উজান উঠে বুলি যে কয়, আমাৰ মানুহবোৰে সেইটো সময়ত মাছৰ উজান উঠিলে খুব মাছবোৰ ধৰি পেলায়, কিন্তু আচলতে মাছবোৰে সেইটো সময়ত আপোনাৰ প্ৰজননৰ কাৰণে এঠাইৰ পৰা আন ঠাইলৈ যায়। গতিকে সেইটো সময়ত আমি মাছ ধৰা উচিত নহয়। গতিকে আৰু আমাৰ যিবোৰ আজিকালি দেখা যায় যে নদী বান্ধ নিৰ্মাণ কৰা হৈছে, বিভিন্ন সৰু সুৰা বান্ধ পুল আদি নিৰ্মাণ কৰা হয়, গতিকে এইবোৰ নিৰ্মাণ কৰিলে মাছৰ প্ৰজননৰ কাৰণে যোনটো প্ৰব্ৰজন কৰে সেই প্ৰব্ৰজনৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি হয়, যাৰ ফলত আমাৰ প্ৰাকৃতিকভাৱে তেওঁলোকৰ বংশবৃদ্ধি হয়, বংশবৃদ্ধি কৰাৰ ক্ষমতা কমি যায়। ঠিক সেইদৰে আমাৰ গোলকীয় উষ্ণতা আন এটা কাৰণ, গোলকীয় উষ্ণতা বঢ়াৰ ফলত আমাৰ মাছৰ এতিয়া যদি আমি প্ৰজননৰ সময় চাওঁ, এপ্ৰিলৰ পৰা জুন পৰ্যন্ত যেতিয়া বাৰিষা হয় সেইটো সময়ত আমাৰ মাছে প্ৰজনন কৰা দেখা যায়, আৰু মাছৰ প্ৰজননৰ বাবে আপোনাৰ প্ৰায় 26-30 ডিগ্ৰী চেণ্টিগ্ৰেড উষ্ণতাৰ প্ৰয়োজন হয়। এতিয়া যিহেতু গোলকীয় উষ্ণতা বৃদ্ধি পাইছে, আমাৰ ঠাণ্ডা দিনটো কেতিয়াবা কমি আহিছে, কেতিয়াবা ঠাণ্ডা দিনটো দীঘলীয়া হোৱা দেখা যায়, ঠিক সেইদৰে গৰমৰ দিনটো কেতিয়াবা কমি আহিছে, বৰষুণ কম হৈছে বা অত্যাধিক হৈছে, তাৰ ফলত প্ৰাকৃতিকভাৱে মাছৰ প্ৰজনন ক্ষমতা হ্ৰাস পোৱা দেখা গৈছে। যদি মাছ এটা অনা হৈছে, মাছৰ পেটত কণী আছে, তেতিয়া আমি খুব ফূৰ্তি পাওঁ যে কণীখিনি খাবলৈ পাম, কিন্তু তাৰ বিপৰীতে আজিকালি আমি চিন্তা কৰিবৰ সময় হ'ল যে এই কণী থকা মাছ যে আমি ধৰিব নালাগে। ঘৰত আমি ডাঙৰসকলে সৰুসকলক বুজাব লাগিব, দোকানে পোহাৰেও আমি বেপাৰীসকলক ক'ব পাৰিব লাগিব, এই গাঁৱৰ মুখীয়ালসকলৰ দায়িত্ব আহি পৰিছে যে এই আমি মাছৰ সংৰক্ষণৰ আজি যিটো অভাৱ আমাৰ মাজত আহিছে, এই সম্পৰ্কে আপুনি কি ক'ব? হয়, এই ক্ষেত্ৰত দেখা যায় যে আমাৰ কণী থকা মাছ, কণী লগা মাছবোৰ আচলতে ধৰাটো অনুচিত। আমাৰ মানুহে কি কৰে, কণী থকা মাছ দেখিলে কেইটকামান বেছি পাম বুলি মাছটো ধৰি আনে, কিন্তু আচলতে গাভিনী সেইটো সময়ত আমি এইটো চিন্তা কৰা উচিত যে সেই মাছটো যদি আমি সেই সময়ত নধৰোঁ,
আৰু সেই মাছটোৱে যদি কণী পাৰে, তাৰ পৰা পোৱালি হৈ বংশবৃদ্ধি কৰে, আমি এটা মাছৰ ঠাইত প্ৰায় 1,00,000ৰ পৰা আৰু 2,00,000 মাছ হয়তো আমাৰ বেছি বৃদ্ধি পাওঁ। এটা এটা শ'ল মাছে কিমান কণী, বহুত কণী দেখা যায়, আপোনালোকে আপোনালোকৰ হিচাপত কিমান হয় বাৰু? শ'ল মাছৰ সাধাৰণতে আমাৰ 8,000-10,000, কাৰণ সেইবোৰ মাছে খুব কম কণী পৰা দেখা যায়, 8,000-10,000 পৰ্যন্ত কণী পৰা দেখা যায়। পুঠি মাছে? পুঠি মাছেও আপোনাৰ ঠিক সেইদৰে 10-20,000 পাৰে, কিন্তু আমাৰ যোনবোৰ ৰৌ বাহু মিৰিকা আছে সেইবোৰৰ আমাৰ 80,000-1,00,000 পৰ্যন্ত কণী পাৰে। গতিকে আমি কেতিয়াবা পুখুৰীত দেখোঁ যে শ'ল মাছ এটাই বা গৰৈ মাছ এটাই পোনা এজাক লৈ গৈ আছে, তাতে আমি বৰশী দিওঁ, বৰশী দি উঠাওঁ, এইটো আমাৰ আইনসন্মত নহ'ল কথাটো, সংৰক্ষণৰ কথাটো আহি পৰিল। সংৰক্ষণৰ কাৰণে আমাৰ গাঁৱৰ মানুহে কি কৰিব লাগিব? আমাৰ গাঁৱৰ মানুহে আমাৰ নিজেই তেওঁলোকে কিছুমান জলাশয় বা তেনেদৰে যিবোৰ নদী আছে, প্ৰাকৃতিক উৎস আছে, সেইবোৰ সংৰক্ষণৰ ব্যৱস্থা তেওঁলোকে নিজেই কৰিব পাৰে। তেওঁলোকে নিজেই সংৰক্ষণৰ বাবে সমিতি বনাই সেইবোৰ গাঁৱে ভূঁৱে সংৰক্ষণ কৰিব পাৰে। তাৰোপৰি আমাৰ চৰকাৰৰ মীন আইন আছে, এই মীন আইন মতে আমাৰ প্ৰতি বছৰে আপোনাৰ এপ্ৰিলৰ 1 তাৰিখৰ পৰা জুলাইৰ 15 তাৰিখ পৰ্যন্ত এই জলাশয় হওক, নদী হওক, বিল হওক, প্ৰাকৃতিকভাৱে মাছ ধৰাটো বেআইনী বা নিষিদ্ধ, বন্ধ কৰিব লাগিব। হয়, আৰু এই ক্ষেত্ৰত আমাৰ গাঁৱৰ জনসাধাৰণৰ দায়িত্ব কিন্তু বহুত বেছি, কাৰণ খাল বিল জলাশয় গাঁৱতেই বেছিকৈ থাকে। হয় হয়, আৰু যদি কোনো ব্যক্তিৰ এটা ঘৰ বনায়, তাৰ কাষতে যদি এটা পুখুৰী কৰে বা আমাৰ মেটেকা অলপ থাকে, তাতো যদি লোকেল মাছ পোহে, তাৰ পৰাও তেওঁলোক উপকৃত হ'ব নহয় জানো? নিশ্চয়। কুচিয়াটো আপোনালোকৰ মাছৰ ভিতৰত পৰেনে বাৰু? কুচিয়াটো পৰে, হয়, কুচিয়াটো পৰে। আজিকালি বহুতে কুচিয়া পুহিবলৈও লৈছে, কুচিয়াও হয় হয়। বৰ্তমান আমাৰ নগাঁও জিলাত ইয়াৰ পৰিৱেশটো কেনেকুৱা বাৰু? এই থলুৱা মাছৰ কিমান অভাৱ বা কিমান আমাৰ মানে সচল আমাৰ নগাঁও জিলাখন? নগাঁও জিলাত আপোনাৰ যিহেতু আপোনাৰ নগাঁও জিলাখনত যথেষ্ট সংখ্যক বিল আছে, অসমৰ যদি আমি বিলৰ কালি উলিয়াবলৈ যাওঁ তেতিয়া দেখা যায় যে সৰহসংখ্যক বিল আমাৰ নগাঁও আৰু মৰিগাঁও জিলাত অৱস্থিত। গতিকে থলুৱা মাছৰ পৰা সেই ক্ষেত্ৰত যদি আমি চাওঁ, নগাঁও জিলাত যথেষ্ট পৰিমাণে থলুৱা মাছ পোৱা যায়। ইতিমধ্যে চৰকাৰেও যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰিছে থলুৱা মাছ সংৰক্ষণৰ বাবে, আৰু আমাৰ ৰাইজেও এই ক্ষেত্ৰত সজাগ হ'বলৈ মই নগাঁও জিলাৰ ৰাইজক আহ্বান জনাইছোঁ, যাতে তেওঁলোকে অন্তত এপ্ৰিলৰ পৰা জুলাই পৰ্যন্ত এই থলুৱা মাছবোৰ ধৰাৰ পৰা বিৰত থাকে। হয়, আমাৰ থলুৱা মাছবিলাক প্ৰকৃতিৰ লগত খাপ খাই থাকে, যিকোনো পৰিৱেশত খাপ খাই থাকে আৰু বহুদিন টিকি থাকিব পাৰে, নহয় জানো? আমাৰ যোনবোৰ বহিৰাগত মাছ থাকে সেইবোৰ আচলতে আমাৰ পৰিৱেশৰ লগত খাপ খাবলৈ সিহঁতৰ সময় লাগে, আৰু সেইবোৰ মাছ কিছুমান মাছ ইতিমধ্যে পৰিৱেশৰ লগত খাপ খাইছে, যদিও আমাৰ যোনবোৰ থলুৱা মাছ থাকে সেইবোৰ আমাৰ পৰিৱেশত আগতীয়াকৈ ইয়াতে থাকে, গতিকে সিহঁতৰ বাবে পৰিৱেশৰ লগত খাপ খোৱাটো সহজ হৈ পৰে। আৰু সিহঁতৰ জীৱনকালো সৰু মাছ, যোনবোৰ হাৰ্ডি স্পেচিছ বুলি কোৱা হয়, সেই মাছবোৰে সহজতে পানীৰ পৰা উঠাই আনিলে মৰি নাযায়, কিন্তু আমাৰ যোনবোৰ বহিৰাগত মাছ দেখা যায় সেইবোৰ পানীৰ পৰা উঠালে মৰি যায়। অৰ্থাৎ সিহঁতৰ প্ৰতিৰোধ ক্ষমতা হওক বা ৰোগ প্ৰতিৰোধ ক্ষমতাই হওক বা পৰিৱেশৰ লগত খাপ খাব পৰা ক্ষমতা আমাৰ থলুৱা মাছৰ বহিৰাগত মাছৰ তুলনাত যথেষ্ট বেছি। হয়, ধন্যবাদ ৰিংকু গগৈদেৱ, আজি আপুনি আমাৰ থলুৱা মাছৰ সংৰক্ষণৰ প্ৰসংগত ভালেমান তথ্য আগবঢ়ালে। আমি আশা কৰোঁ এই কথাৰ পৰা আমাৰ শ্ৰোতা দৰ্শক শ্ৰোতা ৰাইজ নিশ্চয় উপকৃত হ'ব। শেষত আপোনালৈ বহুত বহুত ধন্যবাদ। ধন্যবাদ। দৰ্শকসকল, আজিৰ খণ্ডত থলুৱা মাছৰ সংৰক্ষণৰ বিষয়ে এটি আলোচনা আগবঢ়ালোঁ। আশা কৰোঁ এই কথাৰ পৰা আপোনালোক নিশ্চয় উপকৃত হ'ব পাৰিছে আৰু কথাখিনি বুজিব পাৰিছে। আমি তেনেহ'লে আজিৰ খণ্ড ইমানতে সামৰিছোঁ, আৰু আজিৰ খণ্ডত ভাগ ল'লে ৰহাম মীন মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক ডক্টৰ ৰিংকু গগৈয়ে। আজিৰ খণ্ডৰ পৰা বিদায় লৈছোঁ। আমাৰ চেনেলটি সাবস্ক্রাইব, শেয়ার আর লাইক কৰিবলৈ নেপাহৰিব। নমস্কাৰ।